কি খবৰ? খবৰ নিশ্চয় আপোনালোকৰ সকলোৰে ভাল, আমাৰো খবৰ ভাল। আৰু আজি এটা নতুন ৰেচিপিৰ সৈতে আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰু আজিৰ ৰেচিপিটো খুবেই ধুনীয়া আৰু খুবেই সোৱাদ লগা হয় খাবলৈ। আপোনালোকে ট্ৰাই কৰিব পাৰে কেতিয়াবা, সেইকাৰণে ভাবিছোঁ আজি আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰোঁ বুলি। চ' আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব, আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰি দিব, আৰু যদি নতুনকৈ চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে আগৰ পৰাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক বহুত বহুত ধন্যবাদ। আৰু আজিৰ ৰেচিপিটোৰ কাৰণে লাগিব বাদাম। আৰু বাদামকেইটা মই ভাজি লৈছোঁ, আৰু এইফালে পিঁয়াজ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ, নহৰু আৰু আদা, আৰু এইফালে আলমণ্ড 4-5টামান লৈ লৈছোঁ। আৰু এইখিনি মিক্সাৰ গ্ৰাইণ্ডত মই একেবাৰে মিহিকৈ পিচি লৈছোঁ। এয়া পিঁয়াজখিনি মিহিকৈ পিচিলোঁ আৰু এইফালে বাদামখিনিও মিহিকৈ পিচি লৈছোঁ। বাদামৰ বাকলিটো গুচাব পাৰে, অপশ্যনেল হয়। আৰু এইফালে মই কেৰাহীখন পাতি ৰাখিছোঁ, আৰু ইয়াত মই এতিয়া দিম মিঠাতেল। আৰু মিঠাতেলখিনি যিহেতুকে গৰম হৈ গ'ল, ষ্টিমটো মই চাই লৈছোঁ। ইয়াতে মই এতিয়া পিঁয়াজ কাটি ৰখা পিঁয়াজ লৈ লৈছিলোঁ, সেইকেইটা মই অকণমান ইয়াতে দি দিছোঁ। আৰু ইয়াতে মই অকণমান হালধি দি দিম, যিহেতুকে মই আজি একেবাৰে মছলা নিদিওঁ আৰু একেবাৰে জালো নবনাওঁ, আৰু একেবাৰে আজি মছলাৰ অবিহনে মই আজি ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। কাৰণ মছলা নেখায় কাৰণে মই আজি এইখিনি, এতিয়া মই যিখিনি পেষ্ট বনাই ৰাখিছিলোঁ পিঁয়াজৰ, এইখিনি মই এতিয়া ইয়াতে দি দিছোঁ। আৰু এইখিনি ভাজিব লাগিব যেতিয়ালৈকে পিঁয়াজখিনিয়ে তেলটো এৰি নিদিয়ে, তেতিয়ালৈকে ভাজি ৰাখিব লাগিব। আৰু ইয়াত দেখিছে পিঁয়াজখিনিৰ পৰা তেলটো ওলাই গৈছে আৰু কাষত তেলখিনি ৰৈ গৈছে। ইয়াতে মই এতিয়া দি দিম মাংসখিনি। মই মাংস লৈ লৈছিলোঁ ছাগলীৰ মাংস। ছাগলী মাংসৰ লগত এনেকৈ বনাই খাবলৈ খুব ভাল লাগে, সেইকাৰণে মই ব্ৰইলাৰ মাংস লোৱা নাই, ছাগলী মাংসৰে লৈছোঁ। আপোনালোকে কেতিয়াবা যিকোনো বেলেগ মাংসৰ লগতো এনেকৈ বনাই খাব পাৰে। এইখিনি অকণমান এতিয়া ভাজি ল'ব লাগিব। ইয়াতে মই অকণমান নিমখ এড কৰি দিছোঁ সোৱাদ অনুসৰি। মন কৰিব লাগিব কেৰাহীখনত যাতে তলফালৰ পৰা লাগি নধৰে। অকণমান ঢাকি ৰাখিছিলোঁ আৰু এতিয়া আকৌ ঢাকনখন খুলি মই, এয়া দেখিছে মাংসৰ পৰা তেলটো ওলাই গৈছে, এৰিব ধৰিছে। আকৌ ঢাকি ৰাখি মই অকণমান সময় ঢাকি ঢাকি ফ্ৰাই কৰি লৈছোঁ। আৰু এইখিনি দেখিছে ধুনীয়াকৈ হেৰি হৈ গ'ল। ইয়াতে মই এতিয়া পেষ্ট কৰি ৰখা বাদামখিনি দি দিছোঁ। আৰু মই মিক্সাৰ গ্ৰাইণ্ডাৰত থকা অকণমান আখলি পিনি পানীখিনিৰ সৈতে মই ইয়াতে এতিয়া মিক্স কৰি দিছোঁ। পানী অকণমান এড কৰিছোঁ। আৰু ইয়াতে আপোনালোকে মছলা ইউজ কৰিব পাৰে, মই যিহেতুকে দিয়া নাই কাৰণে দিব নোৱাৰে বুলি নহয়, মছলা দিব পাৰে, যিকোনো মছলা দিব পাৰে, বিলাহীও দিব পাৰে। কিন্তু মই একো দিয়া নাই, চিম্পুলকৈ বনাইছোঁ। অলপ সময় সিজোৱাৰ পাছত এয়া এইখিনি ৰেডি হৈ গ'ল। খাবলৈ খুবেই ভাল লাগে, আপোনালোকে কেতিয়াবা ট্ৰাই কৰি চাব পাৰে।